কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত, মই কাঞ্চনজংঘা। আইতে ইয়াত যা চাবি আছোন ক'ত গ'ল তোৰ ৰুমৰ পশ্চিমৰ গজালটোতে থাকিব লাগে চাচোন পাইছনে আইতে মা ক'ত গ'ল দেখা নাই যা গা ধুব গ'ল নেকি কিয় তই ক'ত যা মাক কবি মই ৰাতিপুৱা ভাত নাখাওঁ তই খাই লবি কিয় ক'ত যাৱ আৰু সদায় ৰাতিপুৱা ৰাতিপুৱা ক'ত যাৱ তই কাম বন নাই আৰু হেল্ল' নহয় কিয় মই ওলাই আহিলোঁ নহয় ৰাতিপুৱা হাহাকাৰ লগাই দিয় তই ইমান খৰধৰকৈ ক'ত যাব ওলাইছ আহিলোচোন তই পিছত গম পাবি দে পিছে নীৰৱ তই কালি কাঞ্চনজংঘাৰ পিছে ৰাতি আকৌ এবাৰ চালি নাই বে চিনেমাখন সঁচাই বহুত ভাল হৈছে সেইকাৰণে সপোনে দি থাকে আহিয়ে আছে আৰু চিনেমাখন আৰু এবাৰ চাবলৈ মন থাকিলোঁ বহুত ভাল হৈছে আচলতে চিনেমাখন এনেই বাৰু মোৰ ভোক লাগছি কি কালিচোন ময়ে বনাইছিলোঁ ভাত আজি তোৰ পাল মই নবনাওঁ তই বনা কিয় নবনাওঁ বুলিছো নহয় আৰে ভাই কিয় হেই তই বনা তোৰ ৰান্ধিব ইচ্ছা নাই মোৰ পেটত ভোক নাই কাৰণ আমাৰ চাউল নাই সেয়ে আমাৰ ভাত নাই আমি ধ্বংস বাহ বেলেগ দেই কাঞ্চনজংঘাৰ প্ৰভাৱ কিন্তু তামাম পৰছি তোৰ তাত
কি হ'ল ভাই মুড চুড অফ যে নাই অ' বিৰাট অশান্তি ঘৰখনত আৰু কিমান সহ্য কৰিম হা দাদাই আকৌ কিবা কৰিলে নেকি দাদা আৰু কি সেই ৰেগুলাৰ নাটকখনতো থাকেই ৰাতিপুৱাই পুৱাই ওলাই যায় এখোপাতিটো গুৰিলৈকে গিলি থৈ আহে মন নোহোৱা হৈ গৈছে ঘৰখনত থাকিব বাদ দে এইবোৰ নহয় মাৰ মুখৰ ফালে চালে বহুত বেয়া লাগে জানা কিন্তু দাদাই ৰাতিপুৱাই পুৱাই যি নাটক কৰে ৰেগুলাৰ মদ খাই আহে কোনোবা ছোৱালীৰ কথা ভাবি থাকে এইবিলাক কি ফাল্টু কাম ঘৰখনতনো থাকিম কেনেকৈ তয়ে কওঁ না ভাই এই বাদ দে ব'ল এঠাইৰ পৰা ফুৰি আহোঁ ব'ল ক'ত যাবি ব'ল সিহঁতৰ বাটেদি বাংকৰ ফালে গুচি যাওঁ ব'ল ৰ মই ঘৰত ড্ৰেছটো চেঞ্জ কৰি আহোঁ ব'ল ব'ল এইবোৰ কিয় টেনশ্যন লৈ থাক কি হ'লে দোকানী যিয়াতে তই নামচোন মই দোকানৰ পৰা আৰু কথা দাদা চিগাৰেট এটা দিবচোন ঐ ৰ তই তেতিয়াৰ পৰা এঠাইৰ পৰা আনঠাইলৈ ঘূৰাই লৈ ফুৰিছ কৰি আছো কি ব'ল ঘৰলৈ যাওঁ বলচোন এঠাইৰ পৰা আহোঁ যাওঁ এই লাজ যায় টেনশ্যন নল'বি তই জানো ৰাজ তাই নোহোৱাৰ পৰা এইখিনি জেগা মোৰ বহুত আপোন হৈ পৰিছে তাই থাকোঁতে এইখিনি মানে আমি বহুতো মনৰ সুখৰ দুখৰ কথা আলোচনা কৰিছোঁ তো এতিয়া বহুত দুখ লাগে বাদ দে বুজিছোঁ তোৰ দুখ হোৱাটোতো হৈ গ'ল সেইবুলি আৰু তই তোৰ জীৱনটো শেষ কৰি পেলাবি নেকি ঐ চিগাৰেট পেলা এইবিলাক খাই খাইতো পাগল হ'ব খুজিছ নেকি অলপ তোৰ ঘৰৰ কথা চিন্তা কৰ মা দেউতাৰ কথা চিন্তা কৰ এটা ভাইটি আছে তোৰ এই ব'ল ঘৰলৈ ব'ল এতিয়া যাওঁ ব'ল